এটা চমু বাণিজ্যিক বিৰতিৰ পিছত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আপোনালোকে চাই আছে আজিৰ পৰ্যবেক্ষণ আজিৰ পৰ্যবেক্ষণৰ বিষয়বস্তু আপোনালোকে নিশ্চয় উপলব্ধি কৰিছে যে আজি আমি বিষয় এটা বাছি লৈছোঁ আৰু সেইটো হৈছে যে কৃষক সমাজ বিশেষকৈ এই নিৰ্বাচনত বা যিকোনো নিৰ্বাচনত ফেক্টৰ হ'ব নোৱাৰে নেকি অসমৰ ক্ষেত্ৰত এই বিষয়টো এইকাৰণে আমি আজি উপস্থাপন কৰিবলগীয়া হৈছে কাৰণ আমি দেখিছোঁ যে যেতিয়াই ৰাজনৈতিক নেতাসকলে তেওঁলোকে ভোট ভিক্ষা কৰিবলৈ গৈছে কোনো কোনো অঞ্চলত সেই অঞ্চলটোৰ জনসমূদায় জনগাঁথনি ইত্যাদিৰ ওপৰত তেওঁলোকে বক্তব্য ৰাখিছে তেওঁলোকৰ কল্যাণাৰ্থে কি কি কাম কৰিব কি কি আঁচনি হ'ল কোন জনগোষ্ঠীক কেনেধৰণে সন্মান দিব লাগে বা ভাল কথাখিনিয়ে কৈছে কিন্তু ক'লেও তেওঁলোকে যেতিয়া জনগোষ্ঠীৰ ভিত্তিক বা জনসমূদায় ভিত্তিক কথাবোৰ কয় তেতিয়া কিন্তু এই কৃষকসকল তাৰ মাজত নাথাকে এইকাৰণেই নাথাকে যে কৃষকক কৃষক ফেক্টৰ হ'ব পৰা নাই অসমত সংগঠিত হয়তো হ'ব পৰা নাই অসমৰ কৃষক সেইটো এটা কিন্তু ডাঙৰ হয়তো অজুহাত তেওঁলোকে বিচাৰি পাইছে বহু ক্ষেত্ৰত বা ক্ষুদ্ৰ উদ্যোগীসকলো তেনেদৰে সংগঠিত বোধ হয় হ'ব পৰা নাই মই আহিছোঁ আপোনাৰ কাষলৈ হয় এমি মানে কব সেক্টর বিষয়ে কি আমি খেতি বুলি কলে যে দাদাই কলে ধান বা সবজি পাচলি সেইখানি খেতি বা মসলা গোটেখিনি আমার মূল ফ্যামিলি তো বিজনেস করে লগত জড়িত গম পাওয়া বাট তাতকি আমার যত ইউএসপি আছে আমার এৰি আর মুগা হেতু আমার খেতি হয় এটা ইমান ডাঙর খেতি বেলে জাগাত হবই নয় যানি বা জিটু হিসাবত আমার ইয়াত হয় কিন্তু সেইখানি হিসাবত আমার আইডেন্টিফিকেশন নাই আমাৰ এজন দাদাই কলে যে খেতক লকডাউনৰ সময়তে দুহেজাৰ চাৰে তিনি হেজাৰ টকা পালে কিন্তু আমাৰ এৰী পালকবিলাকে বা আমাৰ মুগা পালকবিলাকে তেওঁলোকক নিজৰ পৰিচয় খেতিয়ক হিচাপে দিবই নোৱাৰিলে ত' দ'জ কাইণ্ড অফ আইডেণ্টিফিকেশ্যন ক্ৰাইচিছ আমাৰ শিপিনীৰ কাৰণে আইডেণ্টিফিকেশ্যন ক্ৰাইচিছ সেইখিনি গ'ল্ডেন চিল্ক হয় কিন্তু তথাপিতো তাৰ কাৰণে যিখিনি ফেচিলিটিজ যিখিনি আমাক কাৰণে এক্সপাৰ্টিজ প্ৰভিজনছ ফেচিলিটিজ এণ্ড দ্য এটমচফিয়াৰ যিখিনি লাগে ফ্ৰম দ্য গভমেণ্ট চাইড অৰ দ্য লাইক আদাৰ মানে এম এছ এম ই হওক বা বেলেগ ধৰণৰ যিমানখিনি হওক চেৰিকালচাৰ ডিপাৰ্টমেণ্ট হওক হৰ্টিকালচাৰ ডিপাৰ্টমেণ্ট হওক তাত

কেতিয়াবা আমিও চৰ্চাৰ মাজলৈ আনিবলৈ সময় নাপাওঁ সুযোগ নাপাওঁ মাজে মাজে সময় হয় সুবিধা হয় আপোনালোকক লগ পোৱাৰ তেতিয়া কথাবোৰ আমি পাতোঁ এতিয়া কথা এটা হ'ল যে আজি এখন চৰকাৰ আছে নিৰ্বাচিত চৰকাৰ আজিৰ তাৰিখত আৰু এই চৰকাৰখনৰ ইয়াত উকলিব সেইকাৰণেই নিৰ্বাচন গতিকে আকৌ এখন চৰকাৰ হয়তো এইখন চৰকাৰে থাকিব হয়তো নতুন কোনো চৰকাৰ আহিব তাত দুই মে'লৈ আমি অপেক্ষা কৰিব লাগিব কিন্তু এতিয়া যিহেতু এখন চৰকাৰৰ অগ্নি পৰীক্ষাৰ সময় এই চৰকাৰখনৰ দিনত আপোনালোকে এই এই বিষয়সমূহৰ ক্ষেত্ৰত

উই মোৰ আমাক এৱেৰ কৰিবৰ কাৰণে তেওঁলোকৰ ফিলিংছ আমাৰ ওচৰত আৰু ওচৰলে চাপি আহিব লাগিব আমাৰ মাজত আহিব লাগিব আমাৰ লগত থাকিব লাগিব আকৌ আহিম মই নীলম দত্ত আপুনি যদি এই মুহূৰ্তত আমাৰ কথাখিনি শুনি আছে আপোনাৰো নিশ্চয় কিবা ক'বলৈ মন গৈছে এই গোটেই বিষয়টো সন্দৰ্ভত কিন্তু মই সেইটো কথাই এই মুহূৰ্তত প্ৰশ্ন এটা মুকলিকৈয়ে উত্থাপন কৰিছোঁ যে চৰকাৰ আহিব চৰকাৰ যাব আমোলাও আমোলাসকল কিন্তু থাকে ৰদবদল হৈ থাকে তেওঁলোকৰ বিভাগসমূহ ইফাল সিফাল হৈ থাকে যিসকলে নীতি নিৰ্ধাৰক হিচাপে তেওঁলোকে ভূমিকা পালন কৰে যিটো কথা অনুমণ্ডলে কৈছে গতিকে এইসকলক নিশ্চয় এতিয়া শব্দটো ক'বলৈ বেয়া নাকী মহক লগাই কিন্তু এওঁলোককো কোনোবাখিনি সময়ত নাকি লগোৱাৰ এটা প্ৰয়োজনীয়তা আহি পৰে আৰু এওঁলোকক নিয়ন্ত্ৰণ কৰাৰ কাৰণে পাৰদৰ্শিতা যিখিনি দেখুৱাব লাগে পূৰ্বৰ চৰকাৰে কেনেধৰণে দেখুৱাইছে আজিৰ চৰকাৰে এই ক্ষেত্ৰত তেওঁলোকৰ তেওঁলোকক নিয়ন্ত্ৰণৰ ক্ষেত্ৰত সফল হৈছেনে তেওঁলোকৰ কাম কাজসমূহ নিয়াৰিকৈ কৰাৰ ক্ষেত্ৰত সময়মতে সম্পাদন কৰাৰ ক্ষেত্ৰত বাধ্য কৰিব পাৰিছেনে নিলম দত্ত চাওক আমাৰ এটা বস্তু হৈছে কি আমি সদায় ব্লেম গেমত থাকোঁ আমি সদায় মানে চৰকাৰক দোষাৰোপ দিওঁ বা আমোলাক দিওঁ আমি বা কি কৰিছোঁ এইটোতো ডাঙৰ কথা নহয় এজ এ কৃষক আৰু প্ৰকৃততে কৃষকৰ ডেফিনেশ্যনটো অসমত কি এতিয়ালৈকে কোনো ডিফাইন কৰিব পৰা নাই দ্বিতীয়তে আমাৰ গোটেই অসমখনতে প্ৰকৃততে কৃষি কৰ্ম কৰি কেইজন মানুহে চলি আছে তাৰ এটা মোৰ মতে এটা ডাটা বেজ বনাব লাগে আৰু পলিচি মেকাৰ বা আপোনাৰ যোনখিনি ৰাজনীতিবিদ হ'ল তেখেতসকলে আমাৰ ওচৰত কেতিয়াও নাহে কাৰণ আমি দালাল হ'ব নোৱাৰো নহয় কংগ্ৰেছৰ হওক বা বিজেপিৰ হওক বা এ জি পিৰ হওক আমি কেতিয়াও কৃষি কৰ্মত যোনে প্ৰকৃতভাৱে জড়িত সিহঁতে কেতিয়াও মেলে মিটিঙে বা সেই নেতাৰ আগে পিছে দৌৰিব নোৱাৰে নিশ্চয় ডাঙৰ কথা কৈছে আপোনালোকক চাওক সেই ভিচনটো লাগিব নহয় স্ব ইচ্ছা লাগিব মাতৃভূমিক ভাল পাব লাগিব আজি চাওক আমাৰ ইয়াত দুই তিনিজন এম এল এ আমাৰ ওচৰত আছে কেতিয়াবা আহিছেনে এম পি কেতিয়াবা আমাৰ ফাৰ্মত আহিছেনে কেতিয়াবা চাব বিচাৰিছেনে যে আমি চল্লিছ পঞ্চাছজন মানুহ যে কৰ্ম সংস্থাপন দিছোঁ কেতিয়াবা সুধিছেনে যে আমাৰ সমষ্টিত আপুনি ইমান মানুহক কৰ্ম সংস্থাপন দিছে বা কি কাম কৰিলে কেনেকৈ ভাল হ'ব আমাক পৰামৰ্শ দিয়কচোন কেতিয়াও নিদিয়ে নহয় আৰু নাহে এইটো আহিবও নোৱাৰে কিন্তু তেখেতসকলে মানে এনেকুৱা এটা কবচ মানে কয় নহয় দাঁত চামৰা হৈ গৈছে যে কেতিয়াও বেলেগৰ কথা শুনিব নোৱাৰে এটা চুদ এটা হেৰিত সোমাই গৈছে অমলাপতিয়ে হওক বা আপোনাৰ যোনখিনি পলিচি মেকাৰছে হওক বা পলিটিচিয়ানেই হওক চবেই মানে এটা এনেকুৱা এটা পৰ্যায়ত আহি গৈছে যে তেখেতসকলৰ ওপৰত কোনো নাই বুলি ভাবি লয় নাভাবে যে আজি আজি কেতিয়া ভাবিছেনে যে আজি আমি এই কৃষি কৰ্মত জড়িত হৈ আজি মাটিখিনি সুৰক্ষা কৰিছোঁ বাহিৰা আগ্ৰাসনটোৰ পৰা সহায় কৰিছোঁ আমি ভাল এটা খাদ্য প্ৰস্তুত কৰিছোঁ আমি এটা ভাল খাদ্য দিছোঁ মানুহক সেই বস্তুবিলাক কেতিয়াও সিহঁতৰ ভাৱধাৰণাত নাহে চ' এটা বিৰাট ডাঙৰ ঋণাচা এটা লাগিব চেঞ্জ এটা লাগিব আৰু আমাৰ অসমত হোৱাটো প্ৰয়োজন নিলম দত্ত কৃষক এটা সমুদায় এটা সম্প্ৰদায় আৰু এই সম্প্ৰদায় তাত য'ত জাত পাত ধৰ্ম বিচাৰ লৈ ভোট নহয় ভোট হ'ব কৃষকে কি বিচাৰিছে কৃষকৰ প্ৰগতিৰ কাৰণে কাৰ হাতত কি এজেণ্ডা আছে এইটো এজেণ্ডাটো নাই আপুনি এটা কওকচোন যিখন আমাৰ মেনুফেষ্ট বনাইছে প্ৰত্যেক ৰাজনৈতিক দলে তাত কৃষকৰ কাৰণে কি মেনুফেষ্ট' আছে তাত কৃষকক বোলে এইখিনি কৃষকৰ আমি ইমানখিনি উন্নতি কৰিম তাত ক'ৰবাত আছে নে কাৰোবাৰ এখনে মেনুফেষ্টত আছে জানো সেইটো বস্তু কিন্তু হেৰিৰাজ কিন্তু সেই গোটেইখিনি মানুহক লৈ পেলাই ৰাজনীতিটো চলি আছে নীলম দত্তই ডাঙৰ কথা এটা কৈছে যে কৃষক সমাজ একত্ৰিত হব লাগিব উদ্ধত গৈ লাগিব যাতে তেওঁলোকৰ মাজতো তেওঁলোকৰ কামৰ প্ৰতিযোগিতা উৎপাদনৰ প্ৰতিযোগিতাটো এটা বেলেগ কথা কিন্তু তেওঁলোকে যেনেধৰণে আজি অৰ্গেনিক তেওঁলোকে কামখিনি হৈছে কি আমি কি খেতি কৰি পেলাই ধনী হম খেতিয়ক কি খেতি কৰি ধনী হব কোনটো বস্তু বাহিৰৰ পৰা আহি আছে হব যাৰ মাটি কম তেওঁ কেনেকৈ এবিঘা মাটিত দহ লাখ টকা তেওঁ উপাৰ্জন কৰিব পাৰিব বিচাৰিছিলো যে প্ৰথমতে আমি পথাৰখন জানিব লাগিব এতিয়া যি দেখিছো মানে লকডাউনটো কিছুমানে হয়তো ইউটিলাইজ কৰিব পাৰিলে ভালকৈ কিন্তু তাৰপিছত এটা আমাৰ বজাৰ আমাৰ বজাৰ আমাৰ বজাৰ চবে এটা ঢৌ চলি আছে এতিয়া কিন্তু আমাৰ পথাৰত কি হৈ আছে সেইটো কোনো নাজানে গতিকে আমি খেতিখিনি সঁচাকৈ দাদাই সঞ্জয়দে কোৱাৰ নিচিনাকৈ জানি ল'ব লাগিব যে কি খেতি কৰিলে আমাৰ উৎপাদন বাঢ়িব আৰু কোনটো বস্তু আমি সঁচাকৈ বেছি এতিয়া চবেই কয় আমাৰ কৃষকে এম এছ পি নাপায় আগৰ পৰা বহুত বছৰৰ পৰা পোৱাই নাই নোপোৱাৰ কাৰণতো কি কয় যে আমাৰ ইয়াত জলীয় মইচাৰ কণ্টেণ্ট বেছি থাকে কিবা থাকে কিন্তু আমাৰ তেনেকুৱা ফেচিলিটি ষ্টৰেজৰ আছে নাই য'ত আমি ৰাখিলে আমি বেছি দামত বেছিব পাৰিম হয়তো ধান একেখিনিয়ে কৰোঁ সেইখিনি ধানেই আপোনাৰ কেঁচাকে ওলাই যায় বাহিৰত তাত আকৌ শুকাই মেলি ইয়াত বেছি দামলৈ গুচি আহে সেইটো এটা কথা পেলাই বহুত আৰু এটা কথা এতিয়া নিলমদাই হওক বা পুষ্পদাই হওক যেনেকৈ কঠীয়া কৰিছে কঠিয়াত যেনেকৈ কৃত্ৰিমভাৱে কৰিছে বা আধুনিকৰণ কৰিছে আমাৰ আধুনিকীকৰণ মানে কি বুলি ভাবে জানানে আধুনিকৰণে ট্ৰেক্টৰ এখন তাতকৈ বহুত আগবাঢ়ি গ'ল পৃথিৱীত আমি কথাই কথাই ভিয়েটনামৰ কথা কওঁ ভিয়েটনামৰ এটা কৃষি আপোনাৰ বানপানী আহিলে যিকোনো

এটা কথা আচৰিত কি লাগে চৰকাৰ মাই বাপ চৰকাৰে বাৰু বহু সময়ত তেওঁলোকৰ ঠিক আছে বিৰোধীয়েও কি যে এই মানুহখিনি যদি ধনী হৈ যায় কৃষক যদি ধনী হৈ যায় ৰাজনীতি কাৰ লগত কৰিব ৰাজনীতি কোনে কাৰ লগত কৰিব চব যদি মানুহ ধনী হৈ যায় কাৰণ ছেভেনটি পাৰ্চেণ্ট মানুহ যদি কৃষি কৰ্মৰ লগত জড়িত সেই মানুহখিনি যদি ধনী হৈ যাবলৈ হয়

এই মুহূৰ্তত আকৌ যদি সম্ভৱ হয় মই মাধুৰ্য গগৈৰ কাষলৈ যাব খুজিছোঁ মাধুৰ্য গগৈ আমাৰ সৈতে বৰষাটৰ পৰা সংযুক্ত হৈ আছে যে মই আপোনাকো সেই কথাখিনিয়ে সুধিব খুজিছোঁ যে যিহেতু চৰকাৰ আহে যায় কোনখন চৰকাৰে কাক কিমান গুৰুত্ব দিছে সেইখিনি সকলোৰে দৃষ্টিত আজি আমি মন কৰিছোঁ কিন্তু কথাটো হৈছে জনতাৰ যিহেতু হিত সাধিব লাগিব এখন চৰকাৰে জনতাৰ হিত হিত সাধিব লাগিব আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে জনকল্যাণমুখী যেতিয়া আঁচনিসমূহ ৰাইজৰ মাজলৈ যাব সেই চৰকাৰখনক ৰাইজে পুনৰ আস্থাত ল'ব বা তেওঁলোকে আকৌ আজি যদি বিজেপিয়ে ভাল কাম কৰিছে মিত্ৰজোঁট চৰকাৰে যদি ভাল কাম কৰিছে তেওঁলোকক পুনৰ শাসনত অধিষ্ঠিত কৰিব যদি কৰা নাই আৰু বিৰোধীৰ কথাত যদি বেছিকৈ পতিয়ন গৈছে বিৰোধীক ভোট দিব ক্ষমা কৰিব এতিয়া কথা হৈছে যে আপুনি যদি আপোনাক যদি মই এই প্ৰশ্নটো সোধোঁ যিটো তুলনাৰ কথা আমি পাতি আছোঁ পূৰ্বতে কি হৈছিল আজিৰ তাৰিখত কি হৈছিল এই তুলনাত্মক এটা যদি মই আপোনাক গোটেই বস্তুটোৰ ওপৰত ক'বলৈ কওঁ আপুনি কি ক'ব যদি মই মোৰ নিজৰ অনুভৱ বা মই মোৰ নিজৰ যদি পৰ্যবেক্ষণ যদি আপোনাৰ লগত শ্বেয়াৰ কৰিব খোজো আজি দুহেজাৰ একৈছ চনত মানে পৃথিৱীখন বহুত বেলেগ হ'ল দুহেজাৰ পোন্ধৰ চন বা দুহেজাৰ দহ চনত বহুত বেলেগ আছিল আৰু এই এটা যিটো মানে গোটেই পৃথিৱীখনে এটা গতি লৈছে ইন টাৰ্মছ অফ আপোনাৰ মানে কমিউনিকেশ্যন কমিউনিকেশ্যনৰ থ্ৰুৰ সুবাদত যিখিনি গতি ল'ব পাৰিছে তাৰ কাৰণে সম্পূৰ্ণ চিনেৰিটো বেলেগ হৈছে মই নকওঁ যে আগৰ চৰকাৰে কি কৰিছিলে বা এইবাৰ চৰকাৰে কি কৰিছে বা অনাগত ভৱিষ্যত চৰকাৰে কি কৰিব এটা ট্ৰেণ্ড এটা চলি আছে আৰু এই ট্ৰেণ্ডত চলন্তি হিচাপে কিছুমান কাম হৈ আছে মোৰ অনুভৱ এই কেন্দ্ৰীয় চৰকাৰখন যেতিয়া সলনি হ'ল কংগ্ৰেছৰ পৰা যেতিয়া বিজেপি লৈ আহিলে তাৰপিছত বহুতবিলাক কাম মানে স্বতঃস্ফূৰ্তভাৱে হ'বলৈ বাধ্য হৈছে মোৰ অনুভৱ যে কিছুমান ডিপাৰ্টমেণ্ট যি এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট হওক তেওঁলোকক কিছুমান এনেকুৱা শক্তি দিয়া গৈছে যিসকলে এক্সিকিউচন কৰিছে কিছুমান পলিচি পলিচি মেকিংবিলাকো এতিয়া পথাৰ অৰিয়েণ্টেড হৈছে মানে পথাৰ বা আপোনাৰ মানে খেতিৰ লগত সামঞ্জস্য থকা পলিচি হৈছে কিন্তু আটাইতকৈ ডাঙৰ মই মোৰ বোধৰে মই বেয়া পোৱা বস্তুটো হৈছে এই হিতাধিকাৰী সৃষ্টি কৰি ল'বলৈ চেষ্টা কৰা হৈছে অভাৰ অল গ্ৰথ ডেভেলপমেণ্ট কৰা হোৱা নাই তেনেকুৱা কোনো পলিচি মেকিং হোৱা নাই এটা খেতি এতিয়া এম এছ পি অসমৰ ধানৰ ক্ষেত্ৰত এম এছ পি কে আমাৰ ইয়াতে আমি যদি চৰাইদেউ জিলাৰ কথাই কওঁ আমাৰ এতিয়াও ৰঞ্জিত ধানৰ দাম কুইণ্টলত আপোনাৰ নশৰ পৰা হাজাৰ টকা যদিও চৰকাৰে এম এছ পি বান্ধি দিলে কিন্তু মই নাজানো ওৱান পাৰ্চেণ্ট কৃষকে যদি ধান খেতিয়কে যদি চাহৰ মানে

হয় হয় মই নমস্কাৰ মই এন ডি টুৱেণ্টি ফ'ৰ সাংবাদিক বন্ধুসকলক মই আমাৰ গৃহত উপস্থিত হোৱাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ হেল্ল' হয় হয় কওক আপুনি কওক অঁ মই বৰ্তমান কোনো মানে দলীয় মই কোনো ৰাজনীতিবিধৰ মানুহ মই যে প্ৰগ্ৰেছিভ ফাৰ্মাৰ প্ৰগ্ৰেছিভ ফাৰ্মাৰ হিচাপে মই কথাষাৰ ক'ব বিচাৰিছোঁ বৰ্তমান এই চৰকাৰৰ দিনত মানে আমাৰ মাজুলী তথা অসমৰ কৃষকসকল যিমান উপকৃত হৈছে মানে মাজুলীৰ হেল্ল' হয় হয় তাৰপিছত আপোনাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পুঁজিৰ যি হয় হয় মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পুঁজিৰ যি প্ৰথম কৃষকসকলে পাঁচ হাজাৰ টকাকৈ পাইছিলে আৰু দ্বিতীয় কিস্তিত পাইছিলে পঁচিছশ টকা তেখেতে যিখিনি মাজুলী কৃষকৰ হৈ পেলাই কৃষকৰ হৈ পেলাইছে সকলো টকা মানে অসমৰ কৃষকসকলে সকলো আপোনাৰ মানে সৎ ব্যৱহাৰ কৰিছে আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া যি কৃষকৰ হৈ পেলাই যি দুহেজাৰ টকাকে মানে বেগকালীন সাহায্য দিছিলে সেইখিনি টকা সকলো কৃষকেই মানে ঠিক আছে মই আকৌ আপোনাৰ কাষলৈ আহিম লিখক ডাঙৰীয়া এইখিনি কথা কোৱাৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই আকৌ আহিম মই আপোনাৰ কাষলৈ আহিম কিন্তু সময় হৈছে যিহেতু এটা বাণিজ্যিক বিৰতিৰ এটা গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভত আজি আমি পৰ্যবেক্ষণ কৰি আছোঁ সেই বিষয়টোৰ সন্দৰ্ভত আমাৰ আলোচনা অব্যাহত থাকিব এটা বাণিজ্যিক বিৰতি লৈ লৈছে